নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ৰিজুমণি নাথলৈ। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটি নতুন ভিডিঅ'। আজি বনাই দেখুৱাম মাহ কৰাই কেনেকৈ প্ৰস্তুত কৰে সকলোখিনি দেখুৱাই আছোঁ আপোনালোকক। মাহ কৰাৰ বাবে ল'ব লাগিব বৰা চাউল। বৰা চাউলখিনি আমি আগদিনাই ভালদৰে ধুই নিয়ৰত দি থৈ দিছিলোঁ। এনেদৰে নিয়ৰত দি থৈ দিলে মানে চাউলটো অলপ বেছি ভালদৰে ফুলি উঠে। চাউলখিনিৰ নিচিনাকৈ এই গোটা মাহখিনিও আমি ধুই নিয়ৰত দিছিলোঁ। এতিয়া এইখিনি আমি ভাজি আছোঁ। সেয়া চাওক ভজা হৈ গৈছে, কালাৰটো চেঞ্জ হৈ গৈছে। চাউলখিনিও আমি ভাজি ল'লোঁ মাহখিনিৰ নিচিনাকৈ। এয়া এটা পাত্ৰত আমি থৈ আছোঁ গোটেইখিনি। বাকী থকা চাউলখিনিও আমি ভাজি ল'ম। আমি বহুত বেছি কাৰাকৈও ভাজিব নালাগে, চাউলখিনি যাতে অকণমান ফুলি উঠে, তেতিয়াহে খাবলৈ ভাল লাগিব। ঠিক একেদৰে আমি গোটেইখিনি চাউল ভাজি ল'লোঁ। এয়া মাহ ভজা হৈ গ'ল, চাউল আৰু বাকী আছে বাৰু। এইবাৰ এয়া লৈছোঁ তিল। তিলখিনিও আমি ভাজি ল'ম। চাউল, তিল আৰু মাহখিনি ভজা হৈ গৈছে। আমি চাউল অলপ বেছিকৈ দিব লাগিব, বাকী কমকৈ দিম। এইবাৰ এয়া লৈছোঁ আদা। আদাখিনিও অকণমান ভাজি ল'ম। আদাখিনি আমি অৱশ্যে লগে লগে ধুই লৈছোঁ। যদি আগতে ধুই আমি পানীটো যাব দিলোঁহেঁতেন, তেতিয়াহ'লে এই গৰম চাউলৰ লগত থৈ দিলে তাক আৰু নাভাজিলেও হ'ল হয়। তাৰপিছত লৈছোঁ এয়া নাৰিকল। নাৰিকলখিনিও আমি অকণমান ভাজি ল'ম। এইবাৰ দিছোঁ আমি বালি, অলপ গৰম হ'ব। বালিখিনি ভালদৰে গৰম হৈ উঠক। এতিয়া আমি এই বালিখিনিত দি দিছোঁ বাদাম। বালিখিনিত বাদাম দিলে অৱশ্যে বাদামখিনি বেছি ভালকৈ ফুটি উঠে। যদি আমি অকল এক্সট্ৰা চৰুত বাদামখিনি দি দিওঁ, তেতিয়াহ'লে বাদামটো আগেই মানে দৈ উঠাৰ নিচিনা হৈ যায়, কিন্তু নিসিজে। কিন্তু বালিত দিলে ধুনীয়াকৈ সিজি উঠে। এয়া চাওক বাদামখিনি ফাটিব আৰম্ভ কৰিছে। বাদামখিনি আমাৰ হৈ গৈছে। এয়া এতিয়া আমি চালনী এখনত দি দিছোঁ বালিখিনি ওলাই যাবৰ বাবে। এয়া বালিখিনি ওলাই গৈছে। এতিয়া আমি দি দিছোঁ ইয়াতে বুট। বুটখিনিও আমি ঠিক একেদৰে বাদামৰ নিচিনাকৈ ভাজি ল'ম। বুটখিনিও আমাৰ ভজা হৈ গৈছে। একেদৰে চালনীখনত দি দিছোঁ, দি এতিয়া চালি দিছোঁ। ধুনীয়াকৈ বালিখিনি সৰকি গৈছে আৰু এক্সট্ৰাকৈ আমাৰ বুটখিনি ৰৈ গৈছে। এয়া চাওক ধুনীয়াকৈ বুটখিনি আমাৰ ফাটি ফাটি গৈছে, কি ধুনীয়া হৈছে। এয়া আমাৰ মাহ কৰাই ৰেডি হৈ গৈছে। এতিয়া এয়া যেতিয়া মন যায় তেতিয়া আমি নিমখ, জলকীয়া, তেল, ধনিয়া এইবিলাক সানি খাব পাৰোঁ। বহুত ভাল লাগে অৱশ্যে খাই, মই বহুত ভাল পাওঁ।